আননেচেচাৰী, এইটো ক'বলগীয়া কথা নাছিলে। তেওঁ কৈছে দেট ইজ কমপ্লিটলি তেওঁ ইণ্ডিভিজুৱেল হিচাপে কৈছে, কোনো পাৰ্টীৰ ষ্টেটমেণ্ট নহয়। আৰু দ্বিতীয়তে সেই কথাটো মই আজি আমাৰ AITCৰ অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ মই হাইকমাণ্ডৰ দৃষ্টিগোচৰ কৰিছিলোঁ, আৰু তেতিয়া হাইকমাণ্ডে এইটো বস্তুত ইণ্টাৰফেয়াৰ কৰিলে, তেওঁক আৰু মহুৱা মৈত্ৰক আৰু ক্লেৰিফাই কৰিবলৈ ক'লে। যদিও মহুৱা মৈত্ৰই ক্লিয়াৰলি কৈছিল যে মই মিষ্টাৰ গগৈ, মই কোনো গগৈ কমিউনিটিক বা কোনো এটা কমিউনিটিক মই ডেমেজ কৰা নাইকিয়া। মিষ্টাৰ গগৈ মিষ্টাৰ মিনছ অনলি ওৱান ছিংগল পাৰ্চন, গগৈ উপাধিৰ এজন মানুহকহে মই কৈছোঁ, নামটো তেওঁ কোৱা নাছিলে। আৰু সেইকাৰণে আজি সেই বস্তুটোৱে যিহেতু, সেই কথাটোৱে যিহেতু কিছুমান মানুহে বুজাত ভুল বুজাবুজি হৈছে বা মিডিয়াতো বস্তুটো টুইষ্ট হৈছে, ডিষ্টৰ্টেড হৈছে, আৰু সেইকাৰণে তেওঁ ফাৰ্ডাৰ ক্লেৰিফাই কৰি দিলে আজি ছেকেণ্ড এটা টুইট কৰি, আপোনালোকে সেইটো পাইছে। আৰু সেই টুইটত তেওঁ ক্লিয়াৰলি কৈছে যে মই মিষ্টাৰ গগৈ বুলি কৈছিলোঁ, কোনো মই এটা কমিউনিটিক মই এটেক কৰা নাই বা কোনো কমিউনিটিক মই ডিফেম কৰিবলৈ কোৱা নাই, মই এজন মানুহৰ কথা কৈছোঁ। আৰু সেই মানুহজন হৈছে, তেওঁ স্পেচিফিকেলি ক'লে যে ৰঞ্জন গগৈ, নাও তেখেত বৰ্তমান ৰাজ্যসভাৰ নমিনেটেড মেম্বাৰ। তেওঁ একদম স্পেচিফিকেলি ক্লিয়াৰ কৰি কৈছে। গতিকে এজন মানুহক কোৱাৰ কাৰণে এইটো কেতিয়াও এটা কমিউনিটিক কোৱা নুবুজায়, পাৰ্টিকুলাৰ এজন মানুহক কোৱা হৈছে। মই কিয় ক্ষমা খুজিম? মইতো কোৱা নাইকিয়া, মই কিহৰ কাৰণে ক্ষমা খুজিম? মই কোৱা নাই নহয়, আৰু এইটো ক্ষমা খোজাৰ কথা নহয় নহয়, এইটো এজন মানুহে ইণ্ডিভিজুৱেলি কৈছে, এইটো আমি কোৱা নাই, ইণ্ডিভিজুৱেলি কৈছে। ইণ্ডিভিজুৱেলি তেওঁলোকে মহুৱা মৈত্ৰই কৈছে, মহুৱা মৈত্ৰই সোধক কি কাৰণে তেওঁ কৈছে, তেওঁৰ হাতত কি ইনফৰ্মেশ্যন আছে, তেওঁ কিহৰ ভিত্তিত কৈছে। ডেফিনেটলি তেওঁ কি কিবা এটা ভিত্তিত কৈছে, গতিকে কিহৰ ভিত্তিত কৈছে তেওঁ সোধক, তেওঁ ক্লেৰিফাই কৰিব। হোৱাই শুড আই বেগ এপলজি? মই কোৱা নাইকিয়া, মই কিয় কৰিম এইটো? ইট ইজ এইটো, সেইটো কোনো কথা নাই, কিন্তু আননেচেচাৰী, এইটো ক'বলগীয়া কথা নাছিলে। তেওঁ কৈছে দেট ইজ কমপ্লিটলি তেওঁ ইণ্ডিভিজুৱেল হিচাপে কৈছে, কোনো পাৰ্টীৰ ষ্টেটমেণ্ট নহয়। আৰু দ্বিতীয়তে সেই কথাটো মই আজি আমাৰ AITCৰ অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ মই হাইকমাণ্ডৰ দৃষ্টিগোচৰ কৰিছিলোঁ, আৰু তেতিয়া হাইকমাণ্ডে এইটো বস্তুত ইণ্টাৰফেয়াৰ কৰিলে, তেওঁক আৰু মহুৱা মৈত্ৰক আৰু ক্লেৰিফাই কৰিবলৈ ক'লে। যদিও মহুৱা মৈত্ৰই ক্লিয়াৰলি কৈছিল যে মই মিষ্টাৰ গগৈ, মই কোনো গগৈ কমিউনিটিক বা কোনো এটা কমিউনিটিক মই ডেমেজ কৰা নাইকিয়া। মিষ্টাৰ গগৈ মিষ্টাৰ মিনছ অনলি ওৱান ছিংগল পাৰ্চন, গগৈ উপাধিৰ এজন মানুহকহে মই কৈছোঁ, নামটো তেওঁ কোৱা নাছিলে। আৰু সেইকাৰণে আজি সেই বস্তুটোৱে যিহেতু, সেই কথাটোৱে যিহেতু কিছুমান মানুহে বুজাত ভুল বুজাবুজি হৈছে বা মিডিয়াতো বস্তুটো টুইষ্ট হৈছে, ডিষ্টৰ্টেড হৈছে, আৰু সেইকাৰণে তেওঁ ফাৰ্ডাৰ ক্লেৰিফাই কৰি দিলে আজি ছেকেণ্ড এটা টুইট কৰি, আপোনালোকে সেইটো পাইছে। আৰু সেই টুইটত তেওঁ ক্লিয়াৰলি কৈছে যে মই মিষ্টাৰ গগৈ বুলি কৈছিলোঁ, কোনো মই এটা কমিউনিটিক মই এটেক কৰা নাই বা কোনো কমিউনিটিক মই ডিফেম কৰিবলৈ কোৱা নাই, মই এজন মানুহৰ কথা কৈছোঁ। আৰু সেই মানুহজন হৈছে, তেওঁ স্পেচিফিকেলি ক'লে যে ৰঞ্জন গগৈ, নাও তেখেত বৰ্তমান ৰাজ্যসভাৰ নমিনেটেড মেম্বাৰ। তেওঁ একদম স্পেচিফিকেলি ক্লিয়াৰ কৰি কৈছে। গতিকে এজন মানুহক কোৱাৰ কাৰণে এইটো কেতিয়াও এটা কমিউনিটিক কোৱা নুবুজায়, পাৰ্টিকুলাৰ এজন মানুহক কোৱা হৈছে। মই কিয় ক্ষমা খুজিম? মইতো কোৱা নাইকিয়া, মই কিহৰ কাৰণে ক্ষমা খুজিম? মই কোৱা নাই নহয়, আৰু এইটো ক্ষমা খোজাৰ কথা নহয় নহয়, এইটো এজন মানুহে ইণ্ডিভিজুৱেলি কৈছে, এইটো আমি কোৱা নাই, ইণ্ডিভিজুৱেলি কৈছে। ইণ্ডিভিজুৱেলি তেওঁলোকে মহুৱা মৈত্ৰই কৈছে, মহুৱা মৈত্ৰই সোধক কি কাৰণে তেওঁ কৈছে, তেওঁৰ হাতত কি ইনফৰ্মেশ্যন আছে, তেওঁ কিহৰ ভিত্তিত কৈছে। ডেফিনেটলি তেওঁ কি কিবা এটা ভিত্তিত কৈছে, গতিকে কিহৰ ভিত্তিত কৈছে তেওঁ সোধক, তেওঁ ক্লেৰিফাই কৰিব। হোৱাই শুড আই বেগ এপলজি? মই কোৱা নাইকিয়া, মই কিয় কৰিম এইটো? ইট ইজ এইটো, সেইটো কোনো কথা নাইকিয়া।